সুতিয়া লৈ আহিছো ক্রিকেটার ঋষভ পান্তর দুর্ঘটনার আপডেট। কিদরে গাড়ির গ্লাস ভাঙি তেও বাহির হৈছিল এই দুর্ঘটনাটো আমি জনাব বিচাৰিছো। আজি পুৱা 5:30 মিনিটত ক্রিকেটার ঋষভ পান্ত এক ভয়ঙ্কর দুর্ঘটনাত পতিত হয় আর এই দুর্ঘটনাটো তেওর গাড়িখনে খুন্দা মারিছিল ডিভাইডারত, ডিভাইডার রেলিংত খুন্দা মারি সুসরি গৈছিল তেওর গাড়িখন, বাহনখন হঠাৎ জ্বলি উঠিছিল দপদপকৈ আর তার পাছতে ঋষভ পান্তে গাড়ির গ্লাস ভাঙি বাহিরলৈ উলাইছিল বলে জানিব পৰা গৈছে। দিল্লীৰ পৰা উত্তরাখণ্ডৰ ৰুৰকিলৈ গৈ থকা অৱস্থাতে এই ভয়ঙ্কর দুর্ঘটনাত পতিত হয় ক্রিকেটার ঋষভ পান্ত। পুৱা 5:30 মিনিটত সংঘটিত হয় এই ভয়ঙ্কর দুর্ঘটনাটো আমি জনাই আছো। ক্রিকেটার ঋষভ পান্তর দুর্ঘটনার আপডেট। দিল্লীর পৰা উত্তরাখণ্ডৰ ৰুৰকিলৈ গৈ থকা অৱস্থাতে এই ভয়ঙ্কর দুর্ঘটনাটো সংঘটিত হয়। পুৱা 5:30 মিনিটত সংঘটিত হয় এই দুর্ঘটনা। ডিভাইডারত খুন্দা মৰাৰ লগে লগে জ্বলি উঠিছিল মার্সিডিজ বাহনখন আর তেওঁ গাড়ির গ্লাস ভাঙি বাহিৰলৈ ওলাইছিল আর যার ফলত তেওঁ শরীরের বহু ঠাইত আঘাত পাইছে আর ভয়ঙ্কর জুইত প্রকোপত নিমিষতে ছাই হৈ পৰিছিল বাহনখন। অবশ্যে কথন প্রাণ রক্ষা পৰিছে ক্রিকেটার গৰাকী, কিন্তু তেওঁৰ স্বাস্থ্যৰ অৱস্থা গুৰুতৰ বুলি চিকিৎসকে সদৰি কৰিছে আৰু উন্নত চিকিৎসাৰ বাবে তেওঁক দেহৰাদুনলৈ প্ৰেৰণ কৰা হৈছে। ক্রিকেটার ঋষভ পন্ত ভয়ঙ্কর দুর্ঘটনাত পতিত হয়। পুৱা 5:30 মিনিটত সংঘটিত হয় তেওঁৰ মার্সিডিজ বাহনখনৰ দুর্ঘটনা আৰু হৰিদ্বাৰৰ ওচৰৰ নার্সন অৱস্থাত অঞ্চলত সংঘটিত হয় এই দুর্ঘটনাটো। খিৰিকীৰ আইনা ভাঙি তেওঁ বাহিৰলৈ ওলাবলগীয়া হৈছিল আৰু যাৰ ফলত তেওঁ শৰীৰত কেইবা ঠাইতো আঘাত পাইছে। এই শেহতীয়া ভিজুৱেলছ দেখুৱাইছো টাইম এইটৰ দৰ্শকক। ক্ৰিকেটাৰ ঋষভ পান্ত দুৰ্ঘটনাগ্ৰস্ত হোৱা এই অঞ্চলটোৰ পৰিৱেশ এই মুহূৰ্তত দেখিবলৈ পাইছে আৰু বাহনখনৰ অৱস্থা এই মুহূৰ্তত দেখিবলৈ পাইছে। ৰেলিঙত খুন্দা মাৰি চুচৰি যোৱাৰ ফলত হঠাৎ জ্বলি উঠিছিল ক্ৰিকেটাৰগৰাকীৰ মাৰ্চিডিজ বাহনখন আৰু জ্বলি থকা বাহনখনৰ পৰাই তেওঁ প্ৰাণ ৰক্ষা কৰিবৰ বাবে গাড়ীৰ গ্লাছ ভাঙি বাহিৰলৈ ওলাইছিল আৰু তাৰ পাছৰ অৱস্থা এয়া। এখন বাহন দেখি হয়তো কোনেও নক'ব যে বাহনখনত থকা কোনো যাত্রী সুকলমে থাকিব পাৰে, কল্পনাও কৰিব নোৱাৰি। কিন্তু ক্ৰিকেটাৰগৰাকীয়ে প্ৰাণ ৰক্ষা কৰিবৰ বাবে গাড়ীৰ আইনা ভাঙি বাহিৰ ওলাইছিল যাৰ ফলত তেওঁৰ প্ৰাণ ৰক্ষা পৰিছে। কিন্তু তেওঁৰ স্বাস্থ্যৰ অৱস্থা যথেষ্ট সংকটজনক বুলি জানিব পৰা গৈছে। ক্ৰিকেটাৰগৰাকীৰ অস্ত্রোপচাৰ সম্পন্ন কৰা হ'ব, তেওঁৰ প্লাষ্টিক চাৰ্জাৰী কৰিব লাগিব বুলি চিকিৎসকে সদৰি কৰিছে আৰু ভয়ংকৰ জুইৰ প্ৰকোপত নিমিষতে এইখন বাহন ছাই হৈ পৰিছিল আৰু তেওঁক বৰ্তমান উন্নত চিকিৎসাৰ বাবে দেহৰাদুনলৈ প্ৰেৰণ কৰা হৈছে। এয়া পুৱাৰ কিছু ভিজুৱেলছ দেখিবলৈ পাইছে টাইম এইটৰ দৰ্শকক দেখুৱাইছো। এয়া শেহতীয়া দৃশ্য। ক্ৰিকেটাৰ ঋষভ পন্ত আজি পুৱা 5:30 মিনিটত হৰিদ্বাৰত দুৰ্ঘটনাত পতিত হয়। দিল্লীৰ পৰা ৰুৰকি অঞ্চললৈ গৈ থকা অৱস্থাত সংঘটিত হয় এই ভয়ংকৰ দুৰ্ঘটনাটো। ক্ৰিকেটাৰ ঋষভ পন্তৰ স্বাস্থ্যৰ অৱস্থা সংকটজনক বুলি জানিবলৈ দিছে চিকিৎসকে আৰু উন্নত চিকিৎসাৰ বাবে তেওঁক প্ৰেৰণ কৰা হৈছে দেহৰাদুনৰ হাস্পাতাললৈ আৰু তেওঁৰ স্বাস্থ্যৰ অৱস্থা বৰ্তমান যথেষ্ট সংকটজনক, যিহেতু তেওঁ শৰীৰৰ বহু ঠাইত আঘাত পাইছে আৰু তেওঁক প্লাষ্টিক চাৰ্জাৰী কৰিব লাগিব বুলি চিকিৎসকে সদৰি কৰিছে। তেওঁৰ অস্ত্ৰোপচাৰ সম্পন্ন কৰিব লাগিব বুলি চিকিৎসকে সদৰি কৰিছে। চিকিৎসকৰ এটা দলে অনবৰতে তেওঁৰ চোৱা চিতা কৰি আছে, পৰীক্ষা নিৰীক্ষা চলি আছে। বৰ্তমান দেহৰাদুনত চিকিৎসালয়ত তেওঁক ভৰ্তি কৰোৱা হৈছে বুলি আমি খবৰ লাভ কৰিছোঁ আৰু শেহতীয়া খবৰ আমি দি আছোঁ। ক্রিকেটার ঋষভ পন্তর দুর্ঘটনার আপডেট আমি এই মুহূর্তে দি আছো টাইম এইটর দর্শকক। আজি পুৱা 5:30 মিনিটত হরিদ্বারত সংঘটিত হয় ভয়ঙ্কর দুর্ঘটনাটো। এইখন বাহনতেই আছিল ঋষভ পন্ত আর হঠাৎ পুৱা 5:30 মিনিটত তেওঁৰ বাহনখন দুর্ঘটনাত পতিত হয়। ডিভাইডারত খুন্দা মারিছিল, রেলিঙেৰে সুচৰি আহিছিল আর রেলিংবোৰ ইতিমধ্যে ভাঙি পৰিছে গাড়িখনৰ খুন্দাত আৰু গাড়িখনৰো অৱস্থা এয়া দেখিবলৈ পাইছে। আর ইঞ্জিনত খুন্দা মৰাৰ ফলত গাড়িখন হঠাৎ দৌত দাউকৈ জ্বলি উঠিছিল আর এই অন্ত বাহনৰ পৰা প্ৰাণ ৰক্ষা কৰিবৰ বাবে ঋষভ পন্তে গাড়ীৰ আইনা ভাঙি বাহিৰ ওলাইছিল যাৰ ফলত তেওঁ বুকুত, পিঠিত, শৰীৰৰ বহু ঠাইত আঘাত পাইছে। গাড়ীৰ আইনা ভাঙি টুকুৰা তেওঁৰ শৰীৰত সোমাই গৈছে বুলি জানিব পৰা গৈছে আৰু চিকিৎসকে সদৰি কৰিছে যে তেওঁৰ অস্ত্ৰোপচাৰ কৰিব লাগিব, তেওঁৰ প্লাষ্টিক চাৰ্জাৰী হয়তো কৰিব লগা হ'ব পাৰে, তেওঁৰ মুখৰ অৱয়ব বৰ্তমান যথেষ্ট বেয়া হৈ পৰিছে বুলি উল্লেখ কৰিছে চিকিৎসকে। আমি জনাই আছোঁ ক্ৰিকেটাৰ ঋষভ পন্তৰ দুৰ্ঘটনাৰ আপডেট এই মুহূৰ্তত টাইম এইটৰ দৰ্শকক। পুৱা 5:30 মিনিটত এই ভয়ঙ্কৰ দুৰ্ঘটনাত পতিত হয় ক্ৰিকেটাৰ ঋষভ পন্ত আৰু এই বাহনখনৰ শেহতীয়া এই অৱস্থা দেখিবলৈ পাইছে। বাহনখন যেতিয়া খুন্দা মাৰিছিল ডিভাইডাৰত আৰু তাৰ পাছতে ৰেলিঙেৰে চুচৰি আহিছিল আৰু এটা উইণ্ডত আপোনালোকে দেখিবলৈ পাইছে ৰেলিঙৰ এই অৱস্থা। চুচৰি অহাৰ ফলত ৰেলিঙৰ সকলোবোৰ ভাঙি পৰিছে আৰু বাহনখন ডাউ ডাউকৈ জ্বলি উঠিছিল যাৰ ফলত ঋষভ পন্তে অগ্নিশিখাৰ পৰা নিজক বচাবৰ বাবে তেওঁ গাড়ীৰ আইনা ভাঙি জাঁপ মাৰিছিল ৰাস্তাত আৰু যাৰ ফলত তেওঁৰ আইনাৰ টুকুৰা
শরীরত লাগিছে বুলি জানিব পৰা গৈছে তেওঁ বুকুত পিঠিত বহুত ঠাইত আঘাত পাইছে বুলি চিকিৎসকে সদৰি কৰিছে তেওঁৰ অস্ত্রোপচাৰ কৰিব লাগিব তেওঁৰ প্লাষ্টিক সার্জারি কৰিব লাগিব বুলি চিকিৎসকে সদৰি কৰিছে ইতিমধ্যে তেওঁক দেহাদুললৈ প্ৰেৰণ কৰা হৈছে চিকিৎসকৰ এটা দলে অনবৰতে তেওঁৰ পৰীক্ষা নিৰীক্ষা কৰি আছে বুলি আমি জানিব পাৰিছো ক্রিকেটাৰ ঋষভ পন্তৰ দুৰ্ঘটনাৰ আপডেট এই মুহূৰ্তত আমি দি আছো পুৱাৰ ভাগত হৰিদ্বাৰ অঞ্চলত সংঘটিত হয় এই দুৰ্ঘটনা পুৱা 5:30 ঘন কুঁৱলীৰ বাবে আচলতে এই দুৰ্ঘটনাটো সংঘটিত হোৱা বুলি জানিব পৰা গৈছে ডিভাইডাৰত খুন্দাবাৰৰ পাছত ৰেলিং এৰে চুচৰি আহিছিল তেওঁৰ বাহনখন আৰু বাহনখন হঠাৎ দাউদাউকৈ জ্বলি উঠিছিল আৰু জ্বলন্ত বাহনৰ পৰা নিজক ৰক্ষা কৰিবলৈ ক্ৰিকেটাৰগৰাকীয়ে জাপ মাৰিছিল গ্লাছ ভাঙি আৰু যাৰ ফলত তেওঁৰ শৰীৰত গ্লাছৰ টুকুৰা লাগিছে বুলি জানিব পৰা গৈছে তেওঁ যথেষ্ট আঘাত পাইছে শৰীৰৰ বহু ঠাইত তেওঁ আঘাত পাইছে বুলি চিকিৎসকে সদৰি কৰিছে যাৰ ফলত তেওঁৰ অস্ত্ৰোপচাৰ কৰিব লাগিব তেওঁক প্লাষ্টিক চাৰ্জাৰী পৰ্যন্ত কৰিব লাগিব বুলি চিকিৎসকে উল্লেখ কৰিছে তেওঁৰ স্বাস্থ্যৰ অৱস্থা বৰ্তমান যথেষ্ট গুৰুতৰ বুলি জানিব পৰা গৈছে আৰু এই ঘটনাৰ খবৰ পোৱাৰ লগে লগে সকলো অনুৰাগী শোকত মিয়মান হৈ পৰিছে সকলোৱে প্ৰাৰ্থনা জনাইছে ছ'চিয়েল মিডিয়াত এতিয়া সকলোৱে তেওঁৰ স্বাস্থ্যৰ অৱস্থা যাতে সোনকালে সুস্থ হয় তাৰ প্ৰতি লক্ষ্য ৰাখি সকলোৱে প্ৰাৰ্থনা জনাইছে সকলোৱে পোষ্ট কৰিছে গেট ৱেল চোন ঋষভ পন্ত সকলোৱে পোষ্ট কৰিছে আৰু ক্ৰিকেট অনুৰাগীৰ মাজত এতিয়া কেৱল প্ৰাৰ্থনা সকলোৱে সুকলমে যাতে ঋষভ পন্ত উভতি আহে সেই প্ৰাৰ্থনা কৰিছে চিকিৎসকে বৰ্তমান তেওঁৰ অস্ত্ৰোপচাৰ কৰিছে বুলি জানিব পৰা গৈছে আৰু কিছু সময়ৰ পাছতে হয়তো তেওঁৰ প্লাষ্টিক চাৰ্জাৰী কৰা হ'ব ভয়ংকৰ জুইৰ প্ৰকোপত নিমিষতে বাহনখন কিদৰে জ্বলি উঠিল সেয়া আমি দেখুৱালোঁ আৰু ইতিমধ্যে অগ্নি নিৰ্বাপক বাহিনীৰ গাড়ীৰ জৰিয়তে জুই নিৰ্বাপন কৰা হৈছে স্থানীয় লোকে আৰক্ষীক খবৰ দিছিল অগ্নি নিৰ্বাপক বাহিনী আৰু আৰক্ষী ঘটনাস্থলীত ইতিমধ্যে উপস্থিত হৈ বাহনখন জুই নিৰ্বাপন কৰিছিল এয়া শেহতীয়া ভিজুৱেলছ দেখিবলৈ পাইছে টাইম এইটৰ দৰ্শকসকলে ক্ৰিকেটাৰ ঋষভ পন্তৰ দুৰ্ঘটনাৰ আপডেট এই মুহূৰ্তত আমি দি আছো পুৱা 5:30 হৰিদ্বাৰত সংঘটিত হয় ভয়ংকৰ দুৰ্ঘটনা ক্ৰিকেটাৰ ঋষভ পন্তৰ বাহনখনে ঘন কুঁৱলীৰ বাবে এই দুৰ্ঘটনাত পতিত হৈছিল ডিভাইডাৰত খুন্দা মাৰি ৰেলিঙেৰে চুচৰি গৈছিল ক্ৰিকেটাৰ ঋষভ পন্তৰ এখন মাৰ্চিডিজ বাহন আৰু মাৰ্চিডিজ বাহনখনৰ অৱস্থা এতিয়া দেখিবলৈ পাইছে এইদৰে ভাঙি টুকুৰা টুকুৰ হৈ গৈছে জ্বলি নিমিষতে ছাই হৈ গ'ল এখন বাহন আৰু এই বাহনখনৰ অৱস্থা দেখি হয়তো কোনেও নক'ব যে বাহনখনত থকা কোনো যাত্ৰীসকলে থাকিব পাৰে কোনেও হয়তো কল্পনা কৰিব নোৱাৰিব কিন্তু ক্ৰিকেটাৰ ঋষভ পন্তে নিজৰ প্ৰাণ ৰক্ষা কৰিছে তেওঁ গাড়ীৰ আইনা ভাঙি জাপ দিছিল পথত আৰু যাৰ ফলত তেওঁ শৰীৰৰ বহু ঠাইত আঘাত পাইছে তেওঁ পিঠিত আঘাত পাইছে বুকুত আঘাত পাইছে বুলি জানিব পৰা গৈছে তেওঁ মুখতো যথেষ্ট আঘাত পাইছে তেওঁৰ প্লাষ্টিক চাৰ্জাৰী হয়তো কৰিব লাগিব বুলি চিকিৎসকে সদৰি কৰিছে চিকিৎসকৰ এটা বিশেষ দলে বৰ্তমান তেওঁক চোৱা চিতা কৰি আছে ইতিমধ্যে দেহৰাদুনত তেওঁৰ চিকিৎসা চলি আছে বুলি আমি খবৰ লাভ কৰিছোঁ তেওঁৰ প্লাষ্টিক চাৰ্জাৰী সম্পূৰ্ণ কৰা হ'ব দুপৰীয়াৰ ভাগলৈকে আৰু সকলোৱে প্ৰাৰ্থনা কৰিছে যাতে ক্ৰিকেটাৰ ঋষভ পন্ত সোনকালে সুস্থ হৈ উঠে গেট ৱেল চুন ঋষভ পন্ত আৰু ছ'চিয়েল মিডিয়াত হেচটেগ গেট ৱেল চুন ঋষভ পন্ত দেখিবলৈ পোৱা গৈছে সকলো ক্ৰিকেট অনুৰাগীয়ে ঋষভ পন্তৰ অনুৰাগীয়ে পোষ্ট কৰিছে তেওঁৰ পৰিয়ালবৰ্গই প্ৰাৰ্থনা জনাইছে তেওঁৰ বন্ধুবৰ্গই প্ৰাৰ্থনা জনাইছে যাতে ঋষভ পন্ত সোনকালে সুস্থ হৈ উঠে আৰু এই মুহূৰ্তৰ ডাঙৰ খবৰ আমি জনাই আছোঁ ক্ৰিকেটাৰ ঋষভ পন্ত আজি এক ভয়ংকৰ দুৰ্ঘটনাত পতিত হয় প্ৰথমতে তেওঁৰ প্ৰাণ ৰক্ষা পৰিছে ভয়ানক জুইৰ প্ৰকোপত নিমিষতে যিখন বাহন চাই হ'ল সেই বাহনখনৰ পৰা গাড়ীৰ আইনা ভাঙি ঋষভ পন্ত বাহিৰ হৈছিল বাহিৰলৈ আৰু যাৰ ফলত তেওঁ শৰীৰৰ বহু ঠাইত আঘাত পাইছে আৰু গ্লাছৰ টুকুৰা তেওঁৰ শৰীৰত সোমাই গৈছে বুলি জানিব পৰা গৈছে চিকিৎসকে বৰ্তমান অস্ত্ৰোপচাৰ কৰিবলৈ আৰম্ভ কৰিছে আৰু কিছু সময়ৰ পাছতে তেওঁৰ প্লাষ্টিক চাৰ্জাৰী কৰিব লাগিব বুলি চিকিৎসকে সদৰি কৰিছে চিকিৎসকৰ এটা দলে তেওঁৰ অনবৰতে পৰীক্ষা নিৰীক্ষা কৰি আছে আৰু তেওঁৰ স্বাস্থ্যৰ অৱস্থা বৰ্তমান যথেষ্ট গুৰুতৰ বুলি উল্লেখ কৰিছে চিকিৎসকে ভয়ানক দুৰ্ঘটনাত পতিত হয় ক্ৰিকেটাৰ ঋষভ পন্ত ডিভাইডাৰত খুন্দা মাৰি বাহনখন চুচৰি গৈছিল ৰেলিঙেৰে আৰু ৰেলিংবোৰ ইতিমধ্যে ভাগি পৰিছে আৰু ইয়াৰ দৃশ্য দেখিবলৈ পাইছে আৰু বাহনখন এইদৰে জ্বলি চাৰখাৰ হৈ গৈছে দপদপকৈ জ্বলি উঠিছিল বাহনখন অগ্নি নিৰ্বাপক বাহিনীৰ গাড়ীৰ জৰিয়তে অৱশ্যে জুই নিৰ্বাপন কৰা হৈছে ক্ৰিকেটাৰগৰাকীয়ে জুইৰ পৰা নিজক বচাবলৈ গ্লাছ ভাঙি ওলাই গৈছিল জাপ দিছিল ৰাস্তাত আৰু যাৰ ফলত তেওঁ ভৰিত আঘাত পাইছে তেওঁ পিঠিত আঘাত পাইছে বুকুত আঘাত পাইছে গ্লাছৰ টুকুৰা তেওঁৰ শৰীৰত সোমাই গৈছে বুলি জানিব পৰা গৈছে এক ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হয় আজি পুৱাৰ ভাগত পুৱা 5:30 এই ভয়ংকৰ দুৰ্ঘটনাটো সংঘটিত হয় হৰিদ্বাৰৰ নাৰ্চনৰ ওচৰত সংঘটিত হয় এই দুৰ্ঘটনাটো ঘন কুঁৱলীৰ বাবে দুৰ্ঘটনা সংঘটিত হোৱা বুলি আৰক্ষীয়ে সদৰি কৰিছে যিহেতু এতিয়া 7 ডিগ্ৰী চেলচিয়াছ হৰিদ্বাৰ দিল্লী ইত্যাদি অঞ্চলত বৰ্তমান যথেষ্ট নিম্নগামী হৈছে তাপমাত্ৰা সৰ্বনিম্ন তাপমাত্ৰা 7 ডিগ্ৰী চেলচিয়াছ আৰু পুৱাৰ ভাগত এনেধৰণৰ ছবি দেখিবলৈ পোৱা যায় সম্পূৰ্ণৰূপে কলা ধোঁৱাই চানি ধৰে দিল্লী অঞ্চল দিল্লীৰ ৰাজপথসমূহ সম্পূৰ্ণৰূপে অন্ধকাৰচন্দ হৈ থাকে আৰু যাৰ ফলত এই দুৰ্ঘটনা পতিত হয় ঋষভ পন্তৰ বাহনখন মাৰ্চিডিজ বাহনখনৰ অৱস্থা বৰ্তমান দেখিবলৈ পাইছে টাইমেটৰ দৰ্শকসকলে ডিভাইডাৰত খুন্দা মাৰি ৰেলিঙেৰে চুচৰি গৈছিল তেওঁৰ মাৰ্চিডিজ বাহনখন যাৰ ফলত ইঞ্জিনত খুন্দা মৰাৰ লগে লগে বাহনখন হঠাৎ জ্বলি উঠিছিল আৰু এই জ্বলন্ত বাহনৰ পৰা প্ৰাণ ৰক্ষা কৰিবৰ বাবে ঋষভ পন্তে গাড়ীৰ আইনা ভাঙি ওলাই গৈছিল বাহিৰলৈ
তেও জাপ মারি দিয়ার ফলত ভরিত আঘাত পাইছে তেও পিঠিত আঘাত পাইছে বুকুত আঘাত পাইছে তেওর মুখত আঘাত পাইছে বলি চিকিৎসকে হদৰি কৰিছে চিকিৎসকে বৰ্তমান উল্লেখ কৰিছে যে তেওর শৰীৰত গ্লাছৰ টুকুৰা হৈ পৰিছিল আৰু যাৰ ফলত তেওর অস্ত্রোপচার কৰিব লাগিব আৰু তেওর প্লাষ্টিক সার্জাৰি কৰিব লাগিব বুলি উল্লেখ কৰিছে চিকিৎসকৰ এটা বিশেষ দলে বৰ্তমান তেওর সোৱাচিতা কৰি আছে পৰীক্ষা নিৰীক্ষা অনবৰতে কৰি থকা হৈছে দেহৰাদুনত চলি আছে বৰ্তমান ক্রিকেটার গোরাকের চিকিৎসা আর দুপরিয়ার ভাগলে হয়তো তেওর অস্ত্রোপচার সম্পন্ন হব আর তেওর প্লাস্টিক সার্জারি করব লাগিব বলে চিকিৎসকে উল্লেখ করেছে আর ক্রিকেটার ঋষভ পন্থ প্রথম পে প্রাণ রক্ষা করেছে এই ভয়ঙ্কর দুর্ঘটনাটার যথেষ্ট ভয়ঙ্কর আসিল দুর্ঘটনাটো আপনি দেখিয়ে হয়তো গম পাইছে এই ছবিখন দেখার পাছত কোনেও নকব যে এনে দুর্ঘটনাত মানুষ বাঁচি থাকিব পারে কিন্তু ক্রিকেটার গোরাকিয়ে নিজের প্রাণ রক্ষা করেছে গাড়ির আয়না ভাঙি জাপ দিছিল পথত যার ফলত তেওঁৰ ভৰিত যথেষ্ট আঘাত পাইছে তেওঁৰ পিঠিত গ্লাছৰ টুকুৰা সোমাই গৈছিল বুলি চিকিৎসকে সদৰি কৰিছে যার ফলত তেওঁৰ অস্ত্রোপচার কৰিব লাগিব বুলি চিকিৎসকে উল্লেখ কৰিছে আৰু আজি দুপৰিয়াৰ ভাগলৈ তেওঁৰ প্লাষ্টিক সার্জারি কৰিব লাগিব ভয়ংকর জুইৰ প্ৰকোপৰ পৰা বাঁচিবলৈকে ক্রিকেটার গৰাকী গাড়ির আয়না ভাঙি পথত জাপ দিছিল আজি পুৱা 5:30 হরিদ্বারৰ নৰ্সনৰ ওচৰত সংঘটিত হয় এই দুৰ্ঘটনাটো ইতিমধ্যে আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ চোৱাচিতা কৰিছে সমগ্র পৰিৱেশটো এয়া দেখিবলৈ পাইছে শেহতীয়া দৃশ্য টাইম এইটৰ দৰ্শকক দেখুৱাই আছো শেহতীয়া এই দৃশ্য ক্ৰিকেটাৰ ঋষভ পন্থ ভয়ংকৰ দুৰ্ঘটনাত পতিত হয় জ্বলি চাৰখাৰ হৈ যায় ক্ৰিকেটাৰ গৰাকীৰ মাৰ্চিডিজ বাহনখন পুৱা 5:30 হৰিদ্বাৰৰ নৰ্সন অঞ্চলত ঘন কুঁৱলীৰ বাবে ডিভাইডাৰ খুন্দা মাৰিছিল ক্ৰিকেটাৰ গৰাকীৰ এইখন বাহন মাৰ্চিডিজখন ইতিমধ্যে জ্বলি চাৰখাৰ হৈ গৈছে ৰেলিঙেৰে চুচৰি আহি ইঞ্জিনত খুন্দা মৰাৰ ফলত বাহনখন দাউ দাউকৈ জ্বলি উঠিছিল আৰু সেই অৱস্থা দেখি ক্ৰিকেটাৰগৰাকীয়ে প্ৰাণ ৰক্ষা কৰিবলৈ গাড়ীৰ গ্লাছ ভাঙি পথত জাপ দিছিল যাৰ ফলত তেওঁ ভৰিত আঘাত পাইছে আৰু তেওঁৰ পিঠিত বুকুত গ্লাছৰ টুকুৰা সোমাইছে বুলি চিকিৎসকে সদৰি কৰিছে বৰ্তমান তেওঁৰ অস্ত্রোপচাৰ কৰা হৈছে দেহৰাদুনত তেওঁৰ উন্নত চিকিৎসা চলি আছে প্রথমে তেওঁক স্থানীয় এখন চিকিৎসালয়ত ভর্তি করা হয়েছিল কিন্তু তেওঁৰ স্বাস্থ্যৰ অৱস্থা গুরুতর আছিল বাবে দেহৰাদুনলৈ উন্নত চিকিৎসাৰ বাবে লৈ যোৱা হৈছিল আৰু এম্বুলেন্সতো গৈছিল চিকিৎসকৰ এটা বিশেষ দল অবস্থা বর্তমান যথেষ্ট সংকটজনক আৰু সকলোৱে প্ৰাৰ্থনা জনাইছে যে ক্ৰিকেটাৰগৰাকীৰ যাতে অতি সোনকালে সুস্থ হৈ উঠে।